চান্দাৰ যিকোনো এটা যদি সংলাপ যদি মনত আছে চান্দাৰ চান্দাৰ মোৰ বেছি ডাইলগ নাছিলে চান্দাৰ যিটো ভিডিঅ' আছে ভিডিঅ'টোতো আপোনালোকে চাইছে যে মানে কি তেখেতে প্ৰথম প্ৰথমতেতো পইচা 1000 দিব লৈ আহে আৰু তেখেতৰ খৰচৰ নামত তেখেতে কাটি থাকে কাটি থাকে তো তেতিয়া মই এটা তেখেতক ডাইলগ কওঁ যে কি হেৰি খুৰা বহুত দেৰি হ'ল বহুত কথা শুনলো এমান সময় বহা বিনিময়ত আমাক 100 টকা দিয়ে বিদায় দিয়ে আর এমান সময় বহিলো 100 টকা এটা দিয়ক আর নাকি লাস্টত কিন্তু তোমালোকৰ পৰাই কাটিলে লাস্টত আমি আকৌ দিব লগা হৈ যায় হয় দিয়া আচ্ছা মনোরঞ্জন তোমালোকৰ ঘৰত কোন কোন আছে মোৰ ঘৰত বৰ্তমান মোৰ মা দেউতা আৰু মই আমি তিনিজনে আচ্ছা বাইদেউ এজনী আছিলে বিয়া হৈছে তেখেত ভাগিন এটা আছে তেওঁ আচ্ছা তুমি যিখিনি কাম কৰি আছা লিখা মেলাৰ লগত জড়িত হৈ আছা গান গাই আছা বা মিমিক্ৰি কৰি আছা অভিনয় কৰি আছা তোমাৰ ঘৰৰ ফালৰ পৰা কেনেকুৱা ছাপৰ্ট কৰে তোমাক মোৰ ঘৰৰ ফালৰ পৰা আচলি ছাপৰ্ট কৰে কিন্তু এনেকুৱা মানে নহয় যে কি মানে মই ধৰক যিকোনো কিবা এটা কাম কৰিব ওলাইছোঁ ধৰক মই নাটক কৰিছোঁ বা গান কৰিছোঁ মানে ঘৰৰ মানুহখিনিয়ে সেইখিনি বস্তুক এটা ৰেচপেক্ট দিয়ে মোৰ দেউতাও ৰেচপেক্ট দিয়ে মোৰ মাও ৰেচপেক্ট দিয়ে তেখেতসকলে মোক ফাইনেন্সিয়েলি ছাপৰ্ট কৰিব নোৱাৰে যে কি ইমানখিনি টকা লাগে মোক দি দিয়া এনেকুৱা নহয় সেইখিনি কৰিব নোৱাৰে বাট মই যদি কিবা এটা কৰিব ওলাইছোঁ তেওঁলোকে নকয় যে এইবিলাক কি কৰি আছা মানে ডিছৰেচপেক্ট নকৰে ছাপৰ্ট নকৰে তেখেতসকলে ছাপৰ্ট কৰে মোক ভাল পায় মোৰ কামখিনি চাগে তেওঁলোকেও চাই ভাল পায় মোৰ মানে এনেকুৱা ফিল হয় যেতিয়া মই কিবা এটা কাম কৰোঁ মই প্ৰথমতেতো মা দেউতাকে দেখাওঁ গানটো বনালো মই মা দেউতাক শুনালো যে কেনেকুৱা হৈছে গানটো তেওঁলোকে মানে মোৰ এনেকুৱা এটা ফিল হয় যে তেওঁলোকে ভাবে আৰু যে এনেকুৱা কাম এটা কৰিব পাৰিছে তো সেই বস্তুটো মানে যদিও মানে মুখেৰে নকয় মোৰ এটা ফিল হয় যে তেওঁলোকে অলপ ভাল পায় মোৰ কামখিনি চাই এইখিনি ছাপৰ্টখিনি কৰে মোক যে তুমি কবিতা লিখি ভাল পোৱা আজি অলপ কবিতা দুই এফাকি যদি শুনোৱা দুই এফাকি মানে মোৰ যিখিনি লিখিছিলোঁ তাৰ যদি মোৰ গোটেইখিনি কবিতা আচলতে সময়টো এইখিনি সময়ত মানে বেছিভাগ মই প্ৰেমৰ কবিতাই লিখিছিলোঁ আচ্ছা আৰু মোৰ লিখা মেলাত অলপমান বেছিভাগ মানে বিচ্ছেদক লৈ পেলাই মানে মোৰ জেকেটা একচুৱেলি মই ৰিলিজ কৰিছোঁ বা মানুহে অকণমান মানে মোৰ বন্ধুখিনিয়ে হওক ভাল লগা বুলি কৈছে এইখিনি এনেকুৱাই হয় তাৰপিছত যদি তাৰে দুই এটা শুনাব লাগে তেতিয়াহ'লে মনত কৰিব লাগিব এটা বৰষুণ বুলি ৰিলিজ হৈছিলে তাত এটা মই লিখিছিলোঁ লাইন বৰষুণ বেয়া পোৱা হ'লোঁ আজিকালি মেঘবোৰে যেন কান্দি বুকুৰ ভাৰ পাতলায় সেয়ে বৰষুণে মোৰ বুকু বিষাদে উপচায় এনেকুৱা এটা লিখিছিলোঁ আচ্ছা মানে বৰষুণ পৰিলে যে মানে মানুহে কান্দিলে যেনেকৈ চকু পানী ওলায় তো মেঘবোৰে যেন কান্দি কান্দি চকু আচলতে বুকুৰ ভাৰহে পাতলাই আছে আচ্ছা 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 তো এটা সময়ত বৰষুণ যেতিয়া প্ৰেমত মানুহে পৰে তেতিয়া বৰষুণ ভাল পায় আকৌ যেতিয়া বিচ্ছেদ হয় তেতিয়া মানে কি মানে এটা বেলেগ এটা মিনিং লৈ লৈ কথাখিনি এনেকুৱা এটা ভাৱ লিখা আছিলে এটা আছিলে লাইন এনেকুৱা কত না শপত কত না প্ৰতিশ্ৰুতি কিন্তু কিন্তু কিমান দিনৰ চিনাকি চিগাৰেট খোৱা এতিয়াও সম্পূৰ্ণকৈ এৰিব পৰা নাই শুনি কিন্তু বহুত ভাল লাগিছে কিন্তু মই তোমাৰ এইটো শুনিছোঁ আৰু যিটো আবৃত্তি কৰিছা বহুত ভাল লাগিছে কিন্তু মই সেই সেই শব্দটো মানে মনত পৰি থাকে যে কত না প্ৰতিশ্ৰুতি কত না মৰমেৰে তুমি লিখিছিলা এতিয়াও মনত পৰি থাকে খুব ভাল এইটো তুমি চাগে কলেজত কোন ইয়াৰ পঢ়ি আছিলা তেতিয়া কোন ছেম আছিল তেতিয়া ডিগ্ৰী থাৰ্ড ছেম ফৰ্থ ছেম এনেকুৱা আছিল তেতিয়া লিখা আছিলে এইটো মানে আপোনাৰ কেনেকুৱা যেতিয়া লগৰ প্ৰেম যেতিয়া নতুন নতুনকৈ এটা ৰিলেশ্যনশ্বিপ হয় যে যদি ল'ৰাজনে চিগাৰেট খায় বা মদ খায় তেতিয়াহ'লে ছোৱালীজনীয়ে গাৰ্লফ্ৰেণ্ডজনীয়ে কয় ন যে কি এৰি দিয়া যে তুমি প্ৰতিশ্ৰুতি দিয়া শপত খোৱা যে কি তুমি আজিৰ পৰা আৰু নাখাওঁ আচ্ছা ল'ৰাজনেতো শপতটো খাই দিয়ে তোমাৰ শপত মই নাখাওঁ আৰু তো তাৰপিছত কিন্তু সিতো সেইটো ৰাখিব নোৱাৰে তাৰপিছতে আকৌ খায় তো সেই বস্তুটো লৈ পেলাই মানে মই ভাবি পেলাই লিখি আচ্ছা কবিতাটোত তোমাৰ কথাই কৈ আছিলা নেকি কোন
কোনোবা মানে একচুৱেলি গোটেইখিনিতো মোৰ কথা নহ'ব, কাৰণ গোটেইখিনি তাতে কিছুমান মোৰ কথা আছে। আজি আজি কিন্তু সঁচা কথা ক'ব লাগিব দেই, কেতিয়াবা এনেকুৱা হোৱা নাই নেকি যে কলেজৰ কোনোবা ছোৱালীক ভাল লাগিছে আৰু তাইক লৈ কবিতা লিখিছা, তেনেকুৱা হোৱা নাই নেকি? না হৈছে, তেনেকুৱা হৈছে। আৰু লিখাৰ আৰম্ভণিটো আপুনি ক'ব পাৰে যে কি সেইকাৰণেই লিখিছে। কি কাৰণত অভিমান কৰিছে তেওঁ গাৰ্লফ্ৰেণ্ডজনীয়ে, এইখিনি বস্তু ৰিলেট কৰিছো আমি যেতিয়া যিটো কথা পাতি থাকো গম পাই থাকো কেনেকুৱা আৰু লিখাতে গোটেইখিনি চাব লগা হয়। ভাল পোৱা বুলি যদি ক'ব লাগে, সেই ছোৱালীজনী তেতিয়া হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰত আহিল, তাইক মই জাষ্ট কলেজ কলেজ যোৱাৰ আগত তাইক এবাৰ মোৰ বন্ধুৰ একচুৱেলি কিবা এটা কৰ্ম এটা আছিলে, কিবা এটা অনুষ্ঠান আছিলে, তাত যাওঁতে মই দেখা পাইছিলোঁ তাইক। তাই তেতিয়া কলেজত আহিলে, তেতিয়া মানে মানে মোৰ ভাল লাগিল তাইক। তেতিয়া মই ডিগ্ৰী ফিফ্থ ছেমত, তাৰো তাই হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰত তেনেকুৱা আছিল। তো তেনেকৈ অকণমান চিনাকি হ'লোঁ, আগবাঢ়িল, তাইও একচেপ্ট কৰিলে মোক। তাৰপিছত বহুত দীঘলীয়া সময় এটা আমি থাকিলোঁ কলেজততো, মই একবছৰ থাকিলোঁ ফিফ্থ ছেম আৰু ছিক্স ছেমটো। আচ্ছা, তাৰপিছততো আছিলোঁ আমি ৰিলেশ্যনশ্বিপত, বাট ৰিচেণ্টলি বুলি ক'লে বোলো প্ৰায় এক বছৰমান হ'ল আৰু লাহেকৈ, যে কি আমাৰ মাজত মিছআণ্ডাৰষ্টেণ্ডিং আহিল। তো এতিয়া তাইক লৈ কবিতা লিখা হৈছিলে, তাইক লৈ লিখা হৈছিলে কবিতা, মানে তাই যেতিয়া এইটো যিটো আপোনাৰ কটনা শপত কটনা প্ৰতিশ্ৰুতি, এইটো তেতিয়া যেতিয়া আমি ৰিলেশ্যনশ্বিপত আহিছিলো তেতিয়া মই লিখিছিলো। আচ্ছা, মনোৰঞ্জনে আজৰি সময়ত কি কৰা? আজৰি সময়, আজৰি সময় বুলি ক'লে মই বেছিভাগ সময় বহি আৰু ভাবি থাকোঁ যে এইটো মানে মই কামটো হয়তো কৰিম, যিবিলাক কাম মানে মোৰ ভৱিষ্যতৰ যিবিলাক পৰিকল্পনা মই সেইবিলাক আচলতে ইমাজিন কৰি থাকোঁ, ইমাজিন কৰি থাকোঁ মোৰ। আৰু তাতে বহুত বেছি সময় গুচি যায়, মই গম নাপাওঁ তেনেকুৱা। আৰু এইটো মোৰ আজি নহয়, আগৰ পৰা মানে মই সৰু থকাৰ পৰা মই কেতিয়াবা যদি ষ্টাডি কৰি আছো, পঢ়ি আছো, পঢ়ি আছো, হঠাৎ মোৰ এটা ইমাজিনেশ্যন গুচি গ'ল, মই এনেকৈয়ে থাকি গ'লো, তেনেকুৱা আছিল আগৰ পৰাই। আৰু এতিয়াও মই মানে কল্পনা কৰি মোৰ বিৰাট ভাল পাওঁ, আৰু সেইখিনি বস্তু মানে ভৱিষ্যতে মই কেতিয়াও মানে এইটো ৰিগ্ৰেট নকৰোঁ যে মই এইখিনি কাম কৰিব পৰা নাই বা এইখিনি কাম মই কৰিব নোৱাৰিলোঁ, মোৰ সেইটো নহয়। মই সদায় মানে কৰিম মানে আশা আশা তাতে মই মানে সেই ইমাজিনটো কৰি থাকোঁ যে যেতিয়া মই কৰিম এই কামটো কেনেকুৱাকৈ কৰিম, এই বস্তুটো ভাবি ভাবি মই থাকোঁ। আৰু কেতিয়াবা লিখিব লগা থাকিলে লিখিলোঁ, কিবা কৰিব থকা লাগিলে কৰিলোঁ, তেনেকুৱা আৰু। আমি প্ৰায় শেষত উপনীত হ'লোঁ মনোৰঞ্জন, আৰু শেষত যদি তুমি আজি আহিছা আৰু যদি আমাক গীত নুশুনোৱা তেতিয়াহ'লে আধৰুৱা হৈ যাব আমাৰ শ্ব'টো। গতিকে আজি তোমাৰ পৰা গীত শুনিম, কি শুনাবা? গীত শুনাব লাগিলে মোৰটোৱে শুনাই দিওঁ। অঁ নিশ্চয় তোমাৰে শুনিম, মই যিটো গীত ৰিলিজ কৰিলোঁ সেইটোকে অকণমান শুনাই দিছোঁ। কাৰ মন কেনি যায় সপোনে বাথেৰাই, ফন্দয়ে পৃথিৱী কেনেকে হল কোনে গঢ়ি, দিলে আমাক জীয়াব নোৱাৰাকৈ, অভিমানী প্ৰিয়া বুলি প্ৰতাৰণাবোৰ নাপালো বুজি, জোনাকি মোৰ পদুলিতি অমানি খাই ধৰে হিয়া বৰি, অতীতৰ সেই কথাবোৰ কতেনো ফেৰাই গ'ল, মিঠা মিঠা প্ৰতিশ্ৰুতি কতেনো হেৰাই গ'ল, ৰিক্ত আজি এই দুহাত সিক্ত আশাৰ চকুহাল, সাধু কথাৰ ৰজা ৰাণী সুখী নহল, অভিমানী প্ৰিয়া বুলি প্ৰথাৰণাব নাপালো বুজি।
খুঁজি জোনাকি মোর পদুলিতি অমানি খাই ধরে হিয়া বরি। বহুত সুন্দর, বহুত সুন্দর। গীতটো কোনে লিখিছিল? গীতটো মই নিজে লিখা। আচ্ছা আচ্ছা, গীতটো নিজে লিখিছিল আৰু সুৰো কৰিছিল। মোর শুভকামনা সদায় তোমার লগত আৰু যিসকলে টক ট্ৰেভেল চাই আছে তেওঁলোকেও তোমাক আশীর্বাদ কৰক। মই অনুৰোধ জনাম সকলোকে যাতে তুমি আৰু আগবাঢ়ি যোৱা, আমাক নতুন নতুন বস্তু দেখুৱাই যোৱা, ভাল কাম কৰি যোৱা, এইখিনিয়ে। আৰু আমাৰ যিটো টক ট্ৰেভেল শ্ব', এই শ্ব'ৰ আৰু এটা উদ্দেশ্য আছে, সেইটো হৈছে আমি ধৰণীখন সেউজীয়াকৈ ৰাখিব বিচাৰিছোঁ। সেয়েহে যিসকল অতিথি আমাৰ টক ট্ৰেভেল শ্ব'লৈ আহে তেওঁলোকক আমি এজোপাকৈ গছপুলি উপহাৰস্বৰূপে দিওঁ, আৰু তোমাকো গছপুলি এজোপা উপহাৰস্বৰূপে দিম। মই লগতে এটা অনুৰোধ জনাম তোমাক যাতে তুমি সেইডাল ৰোপণ কৰাৰ লগতে সংৰক্ষণ কৰা। আৰু টক ট্ৰেভেলৰ দৰ্শকক তুমি শেষত কিবা ক'ব বিচাৰিবা নেকি? সকলোকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিম। প্ৰথম কথা, আপোনাৰ টক ট্ৰেভেলৰ যিখিনি দৰ্শক আছে সেইখিনি আপোনাৰ এটা ফেমিলি, আৰু এই আপোনাক লগতে আপোনাৰ ফেমিলিক মই ধন্যবাদ এইকাৰণে দিব বিচাৰিছোঁ যে আপোনালোকৰ এই যিটো প্ৰচেষ্টা এইটো এটা বহুত ভাল প্ৰচেষ্টা, যে যিখিনি বহুত ডাঙৰ ডাঙৰ চেলিব্ৰিটিৰ ইণ্টাৰভিউটো সকলোৱে লয়, যিখিনি আমাৰ উদীয়মান যিখিনি শিল্পী কলাকুশলী আগবাঢ়ি আহি আছে তেওঁলোকক এটা বিৰাতে উৎসাহ যোগোৱাৰ এটা প্ৰচেষ্টা হৈ আছে। এইটো একদম বৰ ভাল কথা হৈছে, সকলোকে বহুত বেছি মৰম যাচিছোঁ আৰু আপোনালোকে আমাক আশীৰ্বাদ কৰিব লাগিব গোটেই, কাৰণ ৰাইজেহে আমাক স্বীকৃতি দিব যে আমি কিবা এটা কৰিব বিচাৰি আছোঁ আৰু সেই বস্তুটোত আমি উপনীত হ'ব পাৰিছোঁ নে নাই, ৰাইজে এইখিনি বস্তু স্বীকৃতি দিব। আৰু আপোনাক বহুত বহুত ধন্যবাদ, ধন্যবাদ যে আপুনি আমাক এই সুবিধাখিনি দিলে, যে মোৰ মনৰ কিছু কথা আপোনাৰ জৰিয়তে মই মানুহৰ মাজলৈ পঠাব বিচাৰি পাৰিছোঁ। তো বহুত বহুত ধন্যবাদ টক ট্ৰেভেলছ, আৰু আপোনালোকেও চাই থাকক টক ট্ৰেভেলছ। তেওঁলোকৰ উদ্দেশ্য যিটো, যে এই উদ্দেশ্যটো সাফল্যমণ্ডিত কৰাত আপোনালোকে সহায় সহযোগ কৰক। এডাল মমাইতা মোৰ ঘৰ। আচ্ছা, বহুত বহুত ধন্যবাদ, আৰু সঁচাকৈ বহুত ধুনীয়া এটা উপহাৰ যে কি গছপুলি এডাল দিছে, কাৰণ সকলোৱে জানো আমি যে গছ থাকিলেহে মানুহ থাকিব,